সৰ্বেভ্যো নমো নমঃ মোৰ এই সংস্কৃত জ্ঞানম নামৰ চেনেলটোলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আমি আগৰ ক্লাছবোৰত স্বৰবৰ্ণ, ব্যঞ্জনবৰ্ণ, লিংগ, পুৰুষ, বচন, সৰ্বনাম পদ, ধাতু পৰিচয়, বৰ্ণ পৰিচয় তথা সংখ্যা, বিভক্তি তথা কাৰক বিভক্তি আদি কৰি বিভিন্ন টপিকবোৰ আমি আলোচনা কৰিছোঁ। যোৱা ক্লাছকেইটাত আমি ধাতুৰ বিষয়ে আলোচনা কৰি আছিলোঁ, অৰ্থাৎ তিং বিভক্তিৰ বিষয়ে। আমি তিং বিভক্তি কি তথা তিং বিভক্তিৰ বিষয়ে কিছু অধ্যয়ন কৰিছোঁ। তাৰ উপৰিও আমি কেইটামান ধাতুৰ বিষয়ে আলোচনা কৰিছোঁ। সেই ধাতুবোৰৰ 5টা লকাৰত কিদৰে প্ৰয়োগ হ'ব, তাৰ লট, লোট, লং, বিধিলিং আৰু ঋত লকাৰত আমি সেইকেইটা ধাতুৰ প্ৰয়োগ চাইছোঁ। ঠিক আছে, আজি আমি অইন কেইটামান ধাতুৰ প্ৰয়োগ চাম। ঠিক আছে, আহক আৰম্ভ কৰোঁ। আজি আমি জানিম ক্ৰি ধাতুৰ বিষয়ে। মানে ক্ৰি ধাতুৰ মিনিং হৈছে কৰা। আমি ক্ৰি ধাতুৰ বিষয়ে জানিম। ক্ৰি ধাতুটো মানে উভয়পদী ধাতু হয়। সেইটো আত্মনিবেদিত ব্যৱহাৰ হয়, পৰস্মৈপদীত ব্যৱহাৰ হয়। ঠিক আছে, আমি এই উভয়পদী ধাতুটোৰ পৰস্মৈপদীত কিদৰে প্ৰয়োগ হয় সেই বিষয়ে চাওঁ আহকচোন। ঠিক আছে, আমি পোনপ্ৰথমে লট লকাৰত চাই লৈছোঁ। প্ৰথম পুৰুষः একবচনম কৰতি, প্ৰথম পুৰুষः দ্বিবচনম কুৰুতঃ, প্ৰথম পুৰুষः বহুবচনম কুৰ্বন্তি। ঠিক আছে, কৰতি, কুৰুতঃ, কুৰ্বন্তি। মধ্যম পুৰুষः একবচনম কৰসি, দ্বিবচনম কুৰুথঃ, বহুবচনম কুৰুথ। ঠিক আছে, কৰসি, কুৰুথঃ, কুৰুথ। ঠিক আছে, উত্তম পুৰুষः একবচনম কৰমি, দ্বিবচনম কুৰ্বঃ, বহুবচনম কুৰ্মঃ। ঠিক আছে, কৰমি, কুৰ্বঃ, কুৰ্মঃ। চাই লৈছোঁ এবাৰ গোটেইখিনি। কৰতি, কুৰুতঃ, কুৰ্বন্তি, কৰসি, কুৰুথঃ, কুৰুথ, কৰমি, কুৰ্বঃ, কুৰ্মঃ। আমি এইদৰে অভ্যাস কৰিব লাগিব। ঠিক আছে, আমি লট লকাৰত ক্ৰি ধাতুটোৰ ৰূপটো গম পালোঁ। এইবাৰ আমি লোট লকাৰত চাই লৈছোঁ। প্ৰথম পুৰুষः একবচনম কৰতু, প্ৰথম পুৰুষः দ্বিবচনম কুৰুতাম, প্ৰথম পুৰুষः বহুবচনম কুৰ্বন্তু, কৰতু, কুৰুতাম, কুৰ্বন্তু। ঠিক আছে, মধ্যম পুৰুষত চাই লৈছোঁ। মধ্যম পুৰুষः একবচনম কুৰু, দ্বিবচনম কুৰুতম, বহুবচনম কুৰুত। ঠিক আছে, কুৰু, কুৰুতম, কুৰুত। ঠিক আছে, উত্তম পুৰুষः একবচনম কৰবাণী, দ্বিবচনম কৰবাব, বহুবচনম কৰবাম। ঠিক আছে, এবাৰ গোটেইখিনি চাই লৈছোঁ। কৰতু, কুৰুতাম, কুৰ্বন্তু, কুৰু, কুৰুতম, কুৰুত, কৰবাণী, কৰবাব, কৰবাম। ঠিক আছে, কৰতু, কুৰুতাম, কুৰ্বন্তু, কুৰু, কুৰুতম, কুৰুত, কৰবাণী, কৰবাব, কৰবাম। ঠিক আছে, আমি আগলৈ চাই লৈছোঁ। লং লকাৰত চাই লৈছোঁ। প্ৰথম পুৰুষः একবচনম অকৰোত, দ্বিবচনম অকুৰুতাম, বহুবচনম অকুৰ্বন, মধ্যম পুৰুষः একবচনম অকৰোহ, দ্বিবচনম অকুৰুতম, বহুবচনম অকুৰুত। ঠিক আছে, অকৰোহ, অকুৰুতম, অকুৰুত। উত্তম পুৰুষः একবচনম অকৰবম, দ্বিবচনম অকুৰ্ব, বহুবচনম অকুৰ্ম। ঠিক আছে, অকৰবম, অকুৰ্ব, অকুৰ্ম। ঠিক আছে, এবাৰ একেলগে চাই লৈছোঁ। অকৰোত, অকুৰুতাম, অকুৰ্বন, অকৰোহ, অকুৰুতম, অকুৰুত, অকৰবম, অকুৰ্ব, অকুৰ্ম। ঠিক আছে, আমি এবাৰ বিধিলিং লকাৰত চাই লৈছোঁ। প্ৰথম পুৰুষः একবচনম কুৰিয়াত, দ্বিবচনম কুৰিয়াতাম, বহুবচনম কুৰিউহু, কুৰিয়াত, কুৰিয়াতাম, কুৰিউহু। ঠিক আছে, মধ্যম পুৰুষः একবচনম কুৰিয়াহা, কুৰিয়াহা, দ্বিবচনম কুৰিয়াতম, বহুবচনম কুৰিয়াত, কুৰিয়াহা, কুৰিয়াতম, কুৰিয়াত। ঠিক আছে, উত্তম পুৰুষः একবচনম কুৰিয়াম, দ্বিবচনম কুৰিয়াব, বহুবচনম কুৰিয়াম। ঠিক আছে, একেলগে এবাৰ চাই লৈছোঁ। কুৰিয়াত, কুৰিয়াতাম, কুৰিউহু, কুৰিয়াহা, কুৰিয়াতম, কুৰিয়াত, কুৰিয়াম, কুৰিয়াব, কুৰিয়াম। ঠিক আছে, এইখিনি আৰু এবাৰ চাই দিছোঁ বাৰু। কুৰিয়াত, কুৰিয়াতাম, কুৰিউহু, কুৰিয়াহা,
কুৰিয়াতম কুৰিয়াত কুৰিয়াম কুৰিয়াব কুৰিয়াম ঠিক আছে ক্রি ধাতুটো ঋতত চাই লৈছোঁ প্ৰথম পুৰুষः একবচনম কৰিষ্যতি দ্বিবচনম কৰিষ্যতঃ বহুবচনম কৰিষ্যন্তি ঠিক আছে কৰিষ্যতি কৰিষ্যতঃ কৰিষ্যন্তি মধ্যম পুৰুষः একবচনম কৰিষ্যসি দ্বিবচনম কৰিষ্যথঃ বহুবচনম কৰিষ্যথ কৰিষ্যসি কৰিষ্যথঃ কৰিষ্যথ उत्तम पुरुषः एकवचनं करिष्यामि द्विवचनं करिष्यावः बहुवचनं करिष्यामः करिष्यामि करिष्यावः करिष्यामः ठीक আছে এবাৰ গোটেইখিনি চাই লৈছোঁ करिष्यति करिष्यतः करिष्यन्ति करिष्यसि करिष्यथः करिष्यथ करिष्यामि करिष्यावः करिष्यामः ঠিক আছে আমি ক্রি ধাতুটোৰ বিষয়ে পাঁচটা লকাৰত জানিলোঁ পৰস্মৈপদীত ন ঠিক আছে এইবাৰ আমি অজ ধাতুটো চাই লৈছোঁ অজ ধাতুৰ অৰ্থ হৈছে থকা বা হোৱা ঠিক আছে মানে এইটো পৰস্মৈপদী ধাতু হয় এইটোৰ ব্যৱহাৰটো আমি চাই লৈছোঁ লত লকাৰত কিদৰে প্ৰয়োগ হয় ঠিক আছে প্ৰথম পুৰুষः একবচনম অস্তি দ্বিবচনম স্তঃ বহুবচনম সন্তি ঠিক আছে অস্তি স্তঃ সন্তি মধ্যম পুৰুষः একবচনম অসি দ্বিবচনম স্থः বহুবচনম স্থ उत्तम पुरुषः एकवचनम अस्मि द्विवचनम स्वः बहुवचनम स्मः ठीक আছে अस्मि स्वः स्मः একেলগে গোটেইখিনি এবাৰ চাই লৈছোঁ अस्ति स्तः सन्ति अस्सि স্থः স্থ अस्मि स्वः स्मः ঠিক আছে আগলৈ আগবাঢ়িছোঁ অজ ধাতুটো লোট লকাৰত চাই লৈছোঁ এবাৰ প্ৰথম পুৰুষः একবচনম অস্তু দ্বিবচনম স্তাম বহুবচনম স্তন্তু ঠিক আছে অস্তু স্তাম সন্তু মধ্যম পুৰুষः একবচনম আছে এধি দ্বিবচনম স্তম বহুবচনম স্ত এধি স্তম স্ত উত্তম পুৰুষः একবচনম অসানি দ্বিবচনম অসাব বহুবচনম অসাম ঠিক আছে এবাৰ চাই লৈছোঁ অস্তু স্তাম সন্তু এধি স্তম স্ত অসানি অসাব অসাম ঠিক আছে এবাৰ লং লকাৰত চাই লৈছোঁ প্ৰথম পুৰুষः একবচনম আছিত দ্বিবচনম আস্তাম বহুবচনম আসন আছিত আস্তাম আসন মধ্যম পুৰুষः একবচনম আসিহি দ্বিবচনম আষ্টম বহুবচনম আষ্ট আসিহি আষ্টম আষ্ট उत्तम पुरुषः एकवचनम आशम द्विवचनम आश्व बहुवचनम आश्म आशम आश्व आश्म ठीक আছে এবাৰ গোটেইখিনি চাই লৈছোঁ আছিত আস্তাম আসন আসিহি আষ্টম আষ্ট আসম আশ্ব আশ্ম ঠিক আছে এইখিনি বুজি পাইছে আমি এবাৰ অজ ধাতুটোৰ বিধিলিং লকাৰত চাই লৈছোঁ प्रथम पुरुषः एकवचनम स्यात् द्विवचनम स्याताम बहुवचनम स्युः ठीक है स्यात् स्याताम स्युः मध्यम पुरुषः एकवचनम स्याः द्विवचनम स्यातम बहुवचनम स्यात ठीक है स्याः स्यातम स्यात ठीक है उत्तम पुरुषः एकवचनम श्याम द्विवचनम श्याव বহুবচনম শ্যাম ঠিক আছে এবাৰ গোটেইখিনি একেলগে চাই লৈছোঁ স্যাত স্যাতাম স্যুঃ স্যাহ স্যাতম স্যাত শ্যাম শ্যাব শ্যাম ঠিক আছে এতিয়া আমি ঋত লকাৰত চাই লৈছোঁ প্ৰথম পুৰুষः একবচনম ভবিষ্যতি দ্বিবচনম ভবিষ্যতঃ বহুবচনম ভবিষ্যন্তি ভবিষ্যতি ভবিষ্যতঃ ভবিষ্যন্তি मध्यम पुरुषः एकवचनम भविष्यसि द्विवचनम भविष्यथः बहुवचनम भविष्यथ भविष्यसि भविष्यथः भविष्यथ ठीक है उत्तम पुरुषः एकवचनम भविष्यामि द्विवचनम भविष्यावः बहुवचनम भविष्यामः भविष्यामि भविष्यावः भविष्यामः ठीक है एबार गोटेइखिनि एकेलगे चाइ लैছোঁ भविष्यति भविष्यतः भविष्यन्ति भविष्यसि भविष्यथः भविष्यथ भविष्यामि भविष्यावः भविष्यामः
ঠিক আছে আমি এনেকে মানে ধাতুবোৰৰ ৰূপ কৰিব লাগিব ঠিক আছে বুজি পাইছে আমি আগলৈ গৈছো ঠিক আছে এবাৰ আমি হন ধাতুটো চাই লৈছো হন ধাতুৰ অৰ্থ হৈছে মৰা টু কিল ঠিক আছে পোন প্ৰথমে আমি লট লকাৰত ইয়াৰ প্ৰয়োগটো চাই লৈছো প্ৰথম পুৰুষः একবচনম হন্তি দ্বিবচনম হতঃ বহুবচনম ঘ্নন্তি হন্তি হতঃ ঘ্নন্তি ঠিক আছে মধ্যম পুৰুষः একবচনম হংসি দ্বিবচনম হথঃ বহুবচনম হথ হংসি হথঃ হথ ঠিক আছে উত্তম পুৰুষः একবচনম হন্মি দ্বিবচনম হম্বহ বহুবচনম হন্মহ ঠিক আছে হন্মি হম্বহ হন্মহ একেলগে এবাৰ চাই লৈছো হন্তি হতঃ ঘ্নন্তি হংসি হথঃ হথ হন্মি হম্বহ হন্মহ ঠিক আছে আমি এবাৰ লোট লকাৰত ইয়াৰ ব্যৱহাৰটো চাই লৈছো লোট লকাৰত ইয়াৰ প্ৰয়োগটো চাই লৈছো প্ৰথম পুৰুষः একবচনম হন্ত দ্বিবচনম হতাম বহুবচনম ঘ্নন্তু ঠিক আছে হন্ত হতাম ঘ্নন্তু মধ্যম পুৰুষः একবচনম জহি দ্বিবচনম হতম বহুবচনম হত ঠিক আছে জহি হতম হত ঠিক আছে উত্তম পুৰুষः একবচনম হনামি দ্বিবচনম হনাব বহুবচনম হনাম হনামি হনাব হনাম একেলগে এবাৰ চাই লৈছো হন্তু হতাম ঘ্নন্তু জহি হতম হত হনানি হনাব হনাম ঠিক আছে আমি আগলৈ আগবাঢ়িছো আমি এবাৰ হন ধাতুটো লং লকাৰত চাই লৈছো প্ৰথম পুৰুষः একবচনম অহন দ্বিবচনম অহতাম বহুবচনম অঘ্নন ঠিক আছে অহন অহতাম অঘ্নন মধ্যম পুৰুষः একবচনম অহন দ্বিবচনম অহতম আৰু বহুবচনম অহত অহন অহতম অহত উত্তম পুৰুষः একবচনম অহনম দ্বিবচনম অহন্ব বহুবচনম অহন্ম ঠিক আছে অহনম অহন্ব অহন্ম একেলগে গোটেইখিনি বাৰ চাই লৈছো অহন অহতাম অঘ্নন অহন অহতম অহত অহনম অহন্ব অহন্ম ঠিক আছে এইবাৰ বিধিলিং লকাৰত ইয়াৰ প্ৰয়োগটো চাই লৈছো প্ৰথম পুৰুষः একবচনম হন্যাত দ্বিবচনম হন্যাতাম বহুবচনম হন্যুহু ঠিক আছে হন্যাত হন্যাতাম হন্যুহু মধ্যম পুৰুষः একবচনম হন্যাহা দ্বিবচনম হন্যাতম বহুবচনম হন্যাত হন্যাহা হন্যাতম হন্যাত ঠিক আছে উত্তম পুৰুষः একবচনম হন্যাম দ্বিবচনম হন্যাব বহুবচনম হন্যাম ঠিক আছে বুজি পাইছে এইখিনি আগলৈ আগবাঢ়িছো আমি এবাৰ লৃত লকাৰত ইয়াৰ প্ৰয়োগটো চাই লৈছো প্ৰথম পুৰুষः একবচনম হনিষ্যতি দ্বিবচনম হনিষ্যতঃ বহুবচনম হনিষ্যন্তি ঠিক আছে হনিষ্যতি হনিষ্যতঃ হনিষ্যন্তি মধ্যম পুৰুষः একবচনম হনিষ্যসি দ্বিবচনম হনিষ্যথঃ বহুবচনম হনিষ্যথ হনিষ্যসি হনিষ্যথঃ হনিষ্যথ উত্তম পুৰুষः একবচনম হনিষ্যামি দ্বিবচনম হনিষ্যাবহ বহুবচনম হনিষ্যামহ ঠিক আছে হনিষ্যামি হনিষ্যাবহ হনিষ্যামহ এবাৰ গোটেইখিনি একেলগে চাই লৈছো হনিষ্যতি হনিষ্যতঃ হনিষ্যন্তি হনিষ্যসি হনিষ্যথঃ হনিষ্যথ হনিষ্যামি হনিষ্যাবহ হনিষ্যামহ ঠিক আছে এইখিনি বুজি পাইছে কিবা নুবুজা আছে নেকি যদি আপোনালোকৰ কিবা নুবুজা আছে তেনেহ'লে মোক কমেণ্ট কৰি জনাব পাৰে আজি আমি ক্ৰি ধাতু অজ ধাতু আৰু হন ধাতুৰ বিষয়ে 5টা লকাৰত জানিলো লট লোট লং বিধিলিং আৰু লৃত লকাৰত ন ঠিক আছে আগলৈ আমি ধাতুবোৰৰ বিষয়ে এনেদৰে আলোচনা কৰিম মোৰ লগত শেষলৈ জড়িত হৈ থকাৰ বাবে বহুত বহুত ধন্যবাদ জনালো আগলৈও মোৰ লগত এনেদৰে জড়িত হৈ থাকিব আমি নতুন নতুন বিষয়বোৰ এনেদৰে আলোচনা কৰি গৈ থাকিম
যদি মোৰ ভিডিঅ'বোৰ চাই ভাল পাইছে তেনেহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদः সৰ্বে ভৱন্তু সুখিনঃ নমো নমঃ পুনঃ মিলামः